নমস্কাৰ অসমবাসী ৰাইজ, এইগৰাকী ছোৱালীক বাৰু আপোনালোকে চিনি পাইছেনে? হয়তো কিছুমানে চিনি পাইছে বা কিছুমানে হয়তো চিনি পোৱা নাই। যিসকলে ৰিয়েলিষ্টিক আসাম চেনেলটো আগৰ পৰা চাই আহিছে তেখেতসকলে এটা কথা গম পাই যে এই চেনেলটোত নিৰ্ভীক নিৰপেক্ষিকভাৱে কিছুমান বিষয়বস্তুৰ ওপৰত ক্ৰিটিচিজিম কৰা যায়, মানে ক্ৰিটিচাইজ কৰা যায়, ভালটো ভালভাৱে উদঙাই দিয়া যায় সমাজত আৰু যিটো বেয়া হয়, যিটো সমাজৰ কাৰণে অপকাৰী, সেইটো ডাইৰেক্টলি উদঙাই দিয়া যায় এই ৰিয়েলিষ্টিক অসমৰ চেনেলটোত। এতিয়া কথাটো হৈছে কি, এইজনী ছোৱালীক হয়তো আপোনালোকে চিনি যদি পাইছে, এইজনী ছোৱালী হৈছে এগৰাকী অসমৰ জনপ্ৰিয় ইউটিউবাৰ যাৰ নাম হৈছে অসমীয়া ছোৱালী ৰেখা বুলি এটা চেনেল আছে এইগৰাকী ছোৱালীৰ। এতিয়া কথাটো হৈছে কি, আজিৰ মোৰ এই বিষয়বস্তু যে লৈছোঁ, এই যে বিষয়বস্তুটো যে লৈছোঁ অসমীয়া ছোৱালী ৰেখা, আজি মোৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক তিনিটা বা চাৰিটা এনেকুৱা পইণ্ট ক'ম, যিটো পইণ্টৰ জৰিয়তে আপোনালোকে আমাক ক'ব যে এই, মানে আপোনালোকে বিবেচনা কৰিব এই চেনেলটো বাৰু আমি সঁচাকৈ আগুৱাই লৈ যাব লাগেনে। নাম্বাৰ ওৱান পইণ্ট, আমাৰ অসমৰ যিখিনি সংস্কৃতি আছে, আমাৰ অসমৰ যিখিনি কালচাৰ আছে, যিখিনি সংস্কৃতিৰ কাৰণে আমি অসমৰ বাহিৰৰ ৰাজ্যবিলাকত গৈ পেলাই বা বাহিৰৰ দেশত গৈ পেলাই আমি অসমীয়া সংস্কৃতিটোৰ প্ৰতি গৌৰৱ অনুভৱ কৰোঁ, সঁচা কথাখিনি আমি ক'বই লাগিব যে অসমীয়া ছোৱালী ৰেখাই নিজৰ যিখিনি অসমীয়া ব্লগ বনাই আছে ন, এই ব্লগখিনিত প্ৰত্যেকটো ভিডিঅ'ত অসমীয়া সংস্কৃতিৰ এটা সুন্দৰ নিদৰ্শন দেখাই আছে। ঠিক আছে, সুন্দৰ নিদৰ্শন দেখাই আছে আমাৰ সমগ্ৰ অসমবাসীক। প্ৰত্যেকটো ব্লগ ভিডিঅ'ত অসমীয়া কালচাৰ যদি চাবলগীয়া আপোনালোকৰ আছে, তেতিয়াহ'লে অসমীয়া ছোৱালী ৰেখা নামৰ চেনেলটো চাব লাগে বুলি মই ভাবোঁ। দুই নম্বৰ থিং, মানুহৰ কমিউনিকেশ্যন স্কিল, কথা কোৱাৰ যিটো কলা, চাব কথা সকলোৱে কয়, ঠিক আছে, কিন্তু কিছুমানৰ কথা কি হয়, শুনি থাকিবৰ ইচ্ছা যায়, য'ত কথাৰ ভিতৰত কি কিছুমান মিঠা কৰি কেনেভাৱে কথা পাতিব লাগে, মিঠাভাৱে কেনেধৰণে কথা পাতিব লাগে, কেনেধৰণে কথা পাতিলে মানুহ এট্ৰেকশ্যন হ'ব, কাৰণ কমিউনিকেশ্যন স্কিল, আজিকালিৰ দিনত কমিউনিকেশ্যন স্কিলটো খুবেই ইম্পৰ্টেণ্ট হৈছে। আৰু অসমীয়া ছোৱালী ৰেখাৰ প্ৰত্যেকটো ভিডিঅ'ত আমি শিকিব পাৰোঁ মানুহৰ লগত এট্ৰেক্টিভলি কেনেভাৱে কথা পাতিব লাগে, কথা পতাৰ ধৰণটো পুৰা ট'টেলি যদি আপোনাৰ শিকা ইচ্ছা আছে, তেতিয়াহ'লে অসমীয়া ছোৱালী ৰেখাৰ যিটো চেনেল আছে সেই চেনেলটোৰ পৰা আপুনি শিকিব পাৰে। থাৰ্ড পজিশ্যন, আমি সমগ্ৰ অসমবাসীয়ে নাৰীক দেৱী হিচাপে পূজা কৰোঁ, দেৱী হিচাপে আমি মানো। আৰু এতিয়া কথাটো হৈছে মেখেলা চাদৰ, যেতিয়া এগৰাকী নাৰীয়ে মেখেলা চাদৰ পৰিধান কৰে, অকল নাৰীগৰাকীয়ে নিজৰ অসমীয়া সংস্কৃতিটোৰ প্ৰতি সন্মান থকাটোৱে নুবুজায়, তেখেতে মেখেলা চাদৰযোৰ পিন্ধি পেলাই আমাৰ যে তেখেতৰ বয়সস্থ যিবিলাক মানুহ আছে তেখেতসকলকো যে সন্মান কৰিছে, আৰু নেক্সট কথা হৈছে যে অসমীয়া সংস্কৃতিৰ প্ৰতি তেখেতসকলৰ যে এটা সন্মান আছে, সেই সন্মানৰ সুন্দৰ নিদৰ্শন প্ৰকাশ কৰি আহিছে অসমীয়া ছোৱালী ৰেখাই প্ৰত্যেকটো ভিডিঅ'ত ধুনীয়াকৈ মেখেলা চাদৰ এযোৰ পিন্ধি পেলাই। ঠিক আছে, প্ৰত্যেকটো ভিডিঅ' বুলি ক'লেও ভুল হ'ব, যে ধৰক 50টা ভিডিঅ' যদি এভাৰেজ হিচাপত চাই, 50টা ভিডিঅ'ৰ 40টা ভিডিঅ'তে আপুনি দেখিব এগৰাকী ধুনীয়া অসমীয়া নাৰী হিচাপে অসমীয়া সংস্কৃতি সন্মান কৰি পেলাই মেখেলা চাদৰ পৰিধান কৰাটো অসমীয়া ছোৱালী ৰেখাৰ পৰা প্ৰত্যেকগৰাকী নাৰীয়ে প্ৰত্যেকগৰাকী ছোৱালীয়ে শিকিব লাগে। মই এইটোৰ পক্ষে এইটো কথা কোৱা নাই যে ৱেষ্টাৰ্ণ কিছুমান ড্ৰেছ পিন্ধিলে বা জিন্স পিন্ধিলে অসমীয়া সংস্কৃতি সন্মান কৰা নহ'ব, সেইটো এটা আনাডাৰ মেটাৰ, পৰিস্থিতি অনুযায়ী, চিটুৱেশ্যন অনুযায়ী জিন্স পেণ্ট পৰিধান কৰিব পাৰে, কিন্তু মেখেলা চাদৰৰ যিটো এটা সৌন্দৰ্যতা, অসমীয়া সংস্কৃতিৰ প্ৰতি যিটো সন্মান, সেই সন্মানটো বহুত নাৰীয়ে, অসমীয়া ছোৱালী ৰেখাৰ নিচিনা বহুত নাৰীয়ে প্ৰকাশ কৰি আহিছে। আৰু এইটো মই বাৰম্বাৰ কৈছোঁ, মেখেলা চাদৰ পৰিধান কৰাটো অসমৰ বয়সস্থ যিখিনি মানুহ আছে তেখেতসকলক সন্মান কৰাটো বুজায়। আৰু নেক্সট হৈছে অসমৰ সংস্কৃতিত যিহেতু মেখেলা চাদৰৰ গুৰুত্বটো, মানে গুৰুত্বপূৰ্ণ এটা ভূমিকা আছে, সেই গুৰুত্বপূৰ্ণ ভূমিকাক সন্মান জনোৱা দেখায়। নাম্বাৰ ফোৰ পজিশ্যন, আজিৰ তাৰিখত অসমীয়া ছোৱালী ৰেখা জাষ্ট তেখেতৰ চাগে ৰিচেণ্টলি মই যিমানখিনি ভিডিঅ' চাই গম পাইছোঁ তেখেতে বিবাহ পাশত আবদ্ধ হৈছে আজি কিছু, মানে কিছুমাহ আগত। এতিয়া কথাটো হৈছে কি, যে তেখেতে বিয়াৰ পিছতো ধুনীয়া কৰি এটা ইউটিউব চেনেল চলাই গৈ আছে। আপুনি মানে মোৰে কেতিয়াবা এনেকুৱা হয়, মই আজি কিছুমান ভিডিঅ' দি পেলাই অফিচৰ কিছুমান কাম থাকে, মই এসপ্তাহ 10 দিন 15 দিন কেতিয়াবা একমাহলৈকেও মই ভিডিঅ' নিদিয়া ৰেকৰ্ড আছে, কিন্তু অসমীয়া ছোৱালী ৰেখাই
তেখেতৰ চেনেলটো ইমান ধুনীয়া কৰি পাংচুৱেলিটি মেইনটেইন কৰি পেলাই চেনেলটো চলাই গৈ আছে, কিমান ধুনীয়াকৈ ঘৰ এখন মেইনটেইন কৰা এগৰাকী নাৰীৰ কাৰণে ইমান সহজ কাম নহয়। গোটেই ঘৰখন মেইনটেইন কৰি হাজবেণ্ডৰ কেয়াৰ ৰাখি, হাজবেণ্ডৰ পৰিয়ালৰ মানুহৰ কেয়াৰ ৰাখি, মাইক দেউতাকৰ কেয়াৰ ৰাখি, নিজৰ ফেমিলি মানুহক টাইম দি, আলহী কুটুম্ব মেইনটেইন কৰি তাৰপিছত এনেকুৱা ইউটিউব চেনেল এটা চলাই থাকি এগৰাকী অসমীয়া ছোৱালীয়ে নিদৰ্শন কৰিছে যে আমাৰ যিটো নাৰী সমাজ আছে, নাৰী সমাজটো কোনো পদ্ধতিতে পুৰুষৰ পিছত নহয়। আজিৰ তাৰিখত নাৰী আৰু পুৰুষৰ মাজত একো বিভেদ নাই, গোটেইখিনি আজি নাৰী কোনো দিশে পিছপৰি থকা নাই। তাত ইউটিউব চেনেলে হওক, চৰকাৰী চাকৰিয়ে হওক, প্ৰাইভেট চাকৰিয়ে হওক, কোম্পানীয়ে হওক, যদি কাৰোবাৰ কৰা যদি ইচ্ছা আছে, জীৱনত কিবা এটা যদি ইউনিক কৰাৰ ইচ্ছা আছে, তেতিয়াহ'লে মনৰ ফালৰ পৰা যিটো জোচ, মনৰ ফালৰ পৰা যিটো কিবা এটা নতুন কৰাৰ হেঁপাহ, এই হেঁপাহটো লাগে। গতিকে প্ৰত্যেকগৰাকী নাৰীৰ আদৰ্শ হিচাপে স্বীকৃতি লাভ কৰিছে এতিয়া অসমীয়া ছোৱালী ৰেখাই। কাৰণ এখেতৰ ইউটিউব চেনেলটোত আপুনি প্ৰায় ভিডিঅ' পাব। এসপ্তাহত মইতো জানামতে এসপ্তাহত 7 দিনৰ ভিতৰত 6টা ভিডিঅ' বা কেতিয়াবা 7টা ভিডিঅ'ই আহি যায় অসমীয়া ছোৱালী ৰেখা ইউটিউব চেনেলটোত। গতিকে এনেকুৱা চেনেল আমি আগুৱাই লৈ যাব লাগে। এগৰাকী নাৰীয়ে ইমান ধুনীয়া প্ৰদৰ্শন কৰি আছে, অসমীয়া কালচাৰটো সন্মান জনাই আছে, নিজে ইমান ধুনীয়া ড্ৰেছ মেখেলা চাদৰযোৰ পিন্ধি পেলাই অসমীয়া ছোৱালী মানে অসমীয়া যিটো আমাৰ কালচাৰ আছে, অসমীয়া কালচাৰটোক অধিক মনোগ্ৰাহী কৰি আছে আমাৰ সমাজখনত। কোনোদিনে এটা ধৰক এনেকুৱা এটা কণ্টেণ্ট অনা নাই যিটো কণ্টেণ্টৰ জৰিয়তে অসমবাসীৰ আমাৰ কিবা প্ৰব্লেম হ'ব পাৰে। এটা সুন্দৰ ব্লগ বনাই পেলাই, এটা চিম্পুল ব্লগ বনাই পেলাই তাত যিটো অসমীয়া কালচাৰ যিটো আনিছে তেখেতৰ চেনেলটোত অসমীয়া ছোৱালী ৰেখা, বিশেষভাৱে শলাগ ল'বলগীয়া এইটো মানে খুব শলাগ ল'বলগীয়া এটা চেনেল। গতিকে আপোনালোকেও যদি চোৱা নাই অসমীয়া ছোৱালী ৰেখা, আপোনালোকে অসমীয়া ছোৱালী ৰেখা চাওক। আৰু মই যিটো কথা ভাল বুলি ক'ম, এইটো মোৰ অপিনিয়ন, আৰু মোৰ অপিনিয়নৰ লগত আপোনালোকে সন্মত হয়নে নহয় আপোনালোকে কমেণ্ট কৰি পেলাই জনাব। কাৰণ মোৰ এই ৰিয়েলিষ্টিক অসম চেনেলটোৰ জৰিয়তে নিৰ্ভীক নিৰপেক্ষভাৱে ক্ৰিটিচিজিম কৰি আছোঁ, ভালটো ভালভাৱে প্ৰশংসা কৰি গৈ আছোঁ, আৰু যিটো বেয়া হয় বেয়াটো সমাজৰ আগত ডাইৰেক্ট উদঙাই দি আছোঁ যে এইটো বেয়া, এইটো আমি কেতিয়াও গ্ৰহণ কৰিব নালাগে। কিন্তু যেতিয়ালৈকে আমাৰ অসমীয়া ছোৱালী ৰেখাৰ নিচিনা এনেকুৱা চেনেল আমাৰ সমাজত থাকিব, তেতিয়ালৈকে সমাজখনত আমাৰ অসমীয়া যিটো কালচাৰ, সেই কালচাৰৰ সন্মানটো আৰু অধিক বৰ্তি থাকিব আমাৰ গোটেই অসমখনতে। গতিকে এই আজি 4টা পইণ্ট ক'লোঁ এগৰাকী নাৰীয়ে, অসমীয়া ছোৱালী ৰেখা এগৰাকী নাৰীৰ এই 4টা মই অদ্ভুত গুণ দেখা পালোঁ তেখেতৰ চেনেলটো আজি মই যেতিয়াৰ পৰা চাই আহিছোঁ। ভগৱানে সহায় কৰক তেখেতৰ চেনেলটো আৰু আগুৱাই লৈ যাওক, আৰু আমি সমগ্ৰ অসমবাসীয়ে এনেকুৱা ভাল ভাল চেনেল আমি সদায় আগুৱাই লৈ যাব লাগে। আৰু মই এটা কথা কওঁ, কিছুমানে হয়তো ভাবিব মই কিছুমান চেনেলৰ কথা বেয়া কৰি কওঁ বা কিছুমান যে বেয়াকৈ নকওঁ, হয়তো সেইটো মোৰ বিষয়বস্তুটো, মোৰ অপিনিয়নটো মই আগবঢ়াওঁ আৰু কিছুমান চেনেলক মোৰ ফালৰ পৰা ভালভাৱে কওঁ। কাৰণ আপোনালোকে মোৰ যদি ভিডিঅ'বিলাক চাই তাতে আপোনালোকে গম পাব নিৰ্ভীক নিৰপেক্ষিকভাৱে মই কিছুমান বস্তুৰ ওপৰত আলোচনা কৰোঁ, ভালটো ভালভাৱে আলোচনা কৰোঁ, বেয়াটো বেয়াভাৱে আলোচনা কৰোঁ। গতিকে আপোনালোকেও অসমীয়া ছোৱালী ৰেখাৰ নিচিনা এনেকুৱা খুব ধুনীয়া চেনেল আগুৱাই লৈ যাব বুলি মোৰ চেনেলটোৰ জৰিয়তে সকলোকে আহ্বান জনাইছোঁ। কাৰণ এটা কথা মই কওঁ, ভাল কিতাপ পঢ়িলে ভাল সংগত থকা যেন আৰু বেয়া কিতাপ পঢ়িলে বেয়া সংগত থকা যেন, আমি সৰুৰ পৰা এই শাৰী চাগে 7-8 থাকোঁতে পঢ়ি আহিছিলোঁ। গতিকে ভাল চেনেল যেতিয়া আপোনালোকে চাব, তেখেতসকলৰ যিখিনি কেৰেক্টাৰ আছে সেইখিনি আপোনাৰ তাতো আহি যাব। যেতিয়া আপুনি অসমীয়া ছোৱালী ৰেখাৰ এনেকুৱা ধৰণৰ সুন্দৰ মিঠা মাতৰ যেতিয়া ভিডিঅ'বিলাক চাব, আপোনাৰো কমিউনিকেশ্যন স্কিলটো চাব, আপোনাৰ সেনেকুৱা হৈ যাব। আপোনাৰ যেতিয়া তেখেতৰ ভিডিঅ'ত আপুনি অসমীয়া সংস্কৃতিৰ ইমান ধুনীয়া নিদৰ্শন মানে কি ইমান ধুনীয়া দেখাই আমাৰ সমগ্ৰ অসমবাসী, অসমীয়া কালচাৰটো যে আমি ইমান ধুনীয়াকৈ বৰ্তাই ৰাখিব লাগে, সেইখিনি অসমীয়া সমাজৰ প্ৰতি আপোনাৰ অসমীয়া সংস্কৃতিৰ প্ৰতি সন্মানটো আহিব। এতিয়া মানুহৰ কি হৈছে, ৱেষ্টাৰ্ণ চাই অসমীয়া কিছুমান সংস্কৃতি আমি সঁচাকৈ পাহৰি গৈছোঁ। কাৰণ অসমীয়া যিটো সংস্কৃতি আছে, এই সংস্কৃতিটোৰ ডিমাণ্ড কিমান আছে নহয় গোটেই পৃথিৱীত আপোনালোকে গম নাপাব। কাৰণ টুৰিষ্ট যিমানখিনি বাহিৰৰ মানুহ আছে আমাৰ অসমক এটা দিশৰ পৰাই সন্মান কৰে, সেইটো হৈছে আমাৰ অসমীয়া সংস্কৃতি, সেইটো হৈছে আমাৰ অসমীয়া প্ৰত্যেকজন অসমীয়াৰ মৰম, আৰু আমাৰ অসমীয়া সাহিত্য সংস্কৃতি হওক, আমাৰ মানে অসমৰ যিটো পৰম্পৰা, এই পৰম্পৰাটো সঁচাকৈ আপুনি পৃথিৱীৰ য'তে যাওক ক'তো বিচাৰি নাপাব।
থেংক ইউ, ধন্যবাদ, জয়া অসম। আর যদি ভিডিওটির লগত আপনাদের একমত তেতিয়ালে ভিডিওটি লাইক করব, কমেন্ট করে পেলে জানাব মূল অপিনিয়ন কিবা ভুল হয়েছে নাকি, আর চ্যানেলটলৈকে যদি নতুনকে আছে তো প্লিজ ইয়ার সাবস্ক্রাইব করার কারণে একবারে নাপারিব, আর লগতে দেখো বেল আইকনটি প্রেস করে দিব, তেতিয়ালে মই যেতিয়াই ভিডিও দিও তেতিয়া আপনাদের ভিডিওর নোটিফিকেশন বিলাক পাই থাকিবৰ কাৰণে সক্ষম হব। ধন্যবাদ, জয় অসম।